आम ओा सब सुंदर चैनल को को स्वागत आउ एक नूआ अध्यार आपण मानू आज देखें कखारू चाष विषय संपूर्ण प्रणाली जो चाषी भाई पाखक आम आसीचु সেই ভাইৰ কখাৰু প্ৰণালী কিছু মাত্ৰ ভুল থাৰু সেই কখাৰুৰ সম্পূৰ্ণ মাত্ৰাৰে লাভজনক হৈ পাৰি নাহে আমি সম্পূৰ্ণ সূচনা দেৱ ভিডিঅ'টিকে মূলৰু শেষ যায় দেখুবে যদি কিছু জানি পাৰি নাহ কমেণ্ট কৰিবি আচুৰ মাত্ৰ ভিডিঅ'টিকে চেয়াৰ কৰোঁ চেয়াৰ কৰোঁ চেয়াৰ কৰোঁ আৰু কমেণ্ট কৰোঁ লাইক কৰোঁ আচন্তু যোৱা সেই ভাই পাখু কখাৰুচাৰে সেই কণপৰ যি প্ৰফিট পায় কথা পাই পাৰি গছ যোনাংৰ ক্ষতি চে সেই এক্সপিৰিয়েন্স নেকি আমি আজি আপোনাক দেখাইবু চালুন যোৱা টপিক উপৰক আম ও সবুঠু সুন্দৰ সবু সময় আপোনাৰ সেইৰে আপোনালোকৰ না আড্ৰেছ কোৱা মোৰ না ৰঞ্জিত কুমাৰ বিশ্বাল ঘৰ উগৰপুৰ কাও পঞ্চায়ত জিলা জগতসিংপুৰ বালিগুদা ব্লক আপোনাৰ আগু কুটি বাহার রি কলিকতার কামকরে মু এই লকডাউন আসি কি এই চাষ বিষয়ে মুশ করার চেয়ে যা হোক গোটে বহুত ভালো জিনিস চাষি মানে যে লকডাউন মানুষকে এমি চেঞ্জ করে যে কি চাকরি ছাড়ি কি লোক এবার ব্যস্ত তো আপনার যে আমার চাকরি সব প্রায়ত ছাড়ি চাষবাস করছেন এতে প্রায়ত লোক করছেন তো এদের চাষ করি কিছু ফাইদা রয়েছে না হচ্চয় চাষরে যেত ফাইদা আমি মুখে যেত দিন রয়েছে কিছু লাভ বালান্স করে পারি মুশ গোটে বর্ষ কলা ভিতরে কিছু বালা কলা ভা তো আপনার যে কখারু চাষ করে নমস্কার আমার সবু সুন্দর চ্যানেল আপনার স্বাগত করুছু তো আপনার এই যে চাষ করছেন কো চাষ সব করছেন কখ লঙ্কা করেছি কখারু করেছি আাইগণ করেছি তো আমি আজ আপনার যে চাষ নেই দেখব সে হল আপনার লস কখারু চাষ বিষয়ে আপনার কেবে আপনার যে কখারু চাষ করে কী লাই প্রথম থাকবে চাষ কলি মু জানিনি চাষ বিষয়ে এমতি মানে ইয়ে করেদি কলাপরে মু প্রথমে যেভাবে চাষ হওয়ার কথা সেইভাবে করি গছ ঠিকঠাক উঠছিল যেহেতু মুশ মারিদি প্রথমে কিন্তু কখাৰ ঔষধ মাৰিব কথা নুহ কৌশি কীটনাশক হ'ব যা হ'ব কিছু মাৰিব কথা নুহেষ্ট প্ৰথমে তো মন্দা খোলিলি মন্দাটা ৰব আঠ ফুট ডিষ্টানসৰে লংৰে আইট্ৰ ৰব দশ ফুট দহ ফুট গোটেই মন্দাৰে চাৰি ৰো পাঁচ গছ লাগিব যি লাগিলে সেইটা ঠিক মাৰিব আৰু তাক ঠিক জেগাডি হ'ব কাই গছ ପାଞ୍ଚରୁ ଦଶ ଦିନ ଭିତରେ ଗଛ ଉଠିଗଲା ପରେ ସେଇଟା ଚାରି ଦିଗକୁ ମାଡ଼ିବା ଦରକାର ଚାରି ଦିଗ ମାଡ଼ିଲେ ଯଦି ଆଠରୁ ଦଶ ଫୁଟ ଜେଗା ନ ରଖିବେ ସେଇଟା ଜାମ୍ ହେଇଯିବ ଗଛ ଫଳ ଠିକ୍ସେ ଦେବନି ଆଉ ମୋର ମୁଁ ଗଛ ଲଗେଇଲା ପରେ ଠିକ୍ ଠାକ୍ ସବୁ ଥିଲା ଜଷ୍ଟ ମୁଁ ତିନିରୁ ଚାରି ସପ୍ତାହ ଭିତରେ ଗଛ ମାରିଲା ଯେତେବେଳେ ଗୋଟେ ସାଇଡ଼ ଗଛ ଟୋଟାଲ ମରିଗଲା খৰা হেতু হ' কি ৰাসায়নিক পদাৰ্থ যুগুৰু হও সাৰ ফাৰ টিকে অধিকা হৈ গ'ল গোটেই কণ ট'টাল গছ মৰিগা আও যেতিকি বি গছ অ এইবাৰ কুড়ি যুগু হও মই গোটেই ৰাসায়নিক সাৰ ঔষধ পকাইদে সেই ঔষধ যুগু হওঁ যে কোনো কছি হ'ল সব ঝ়ি যাওঁ কাই প্ৰথম চাছী বুলি মই জানি যে নে এই চব অসুবিধা হে এই অনুভৱ কৰোঁ এইবাৰ ঠিক ঠাক চলি যি যা লৈ গ'লা নি আ কিন্তু নহ'ব সেই হিচাপে চলিছে আপোনাৰ দেখুবে যাইজক যি কখাৰু গছ মৰি যাবাৰ প্ৰণালী আপোনাক কেতিয়া কখাৰুচাষ বিষয় অধিক আপোনালোকে জানি থে ত আমাক নিশ্চিন্ত কমেণ্ট কৰোঁ আৰু ভিডিঅ' মাধ্যমতে কমেণ্ট কৰি জনাু আমাৰ পোষ্ট কৰোঁ ভিডিঅ' কাহি এই ভা প্িতি আমি এই যে আপোনাৰ এই যে ভাইজক তাৰ যিৰিয়েন্স ক'ত আপোনাৰ যি জাতি কখ জিনিছো কলে আমি সমস্ত দেখাই পাৰোঁ আকচুলি প্ৰব্লেম ক'ম হৈ আমি আগুৰু কৈছোঁ আমি এই বিষয়ে বহুত এই আগুকু ভাল এসপৰ্ট সৈতে কথা হেৰি কৰোঁ যদি আপোনালোকৰ ভিতৰুছি ভাই ভিতৰত জানিছিল আমাক ভিডিঅ' কৰি পোষ্ট কৰোঁ আমি এই জিনিছৰ

ভাল ইনস্পিৰেচন জিনিছ টি মোটিভেচনা জিছ আপোনাৰ বহুত কম এজৰ পিলা যি কি বাহু চাকিৰিছৰে ধান দেই ধান চাছৰে প্ৰফিট দুই পইচা বুলি তাক নিজ মুহৰু আমি শুনিবা পাওঁছোঁ আপুনি এই যে কখাৰু লগৈ কখাৰু ক' প্ৰজাতিৰ মঞ্জি লগাই দিলে এই প্ৰজাতি হ'ল আৰুদেশী গোটেই কখাৰ ওজন চাৰি ৰো পাঁচ কিলো মধ্য ৰ তাৰ মঞ্জি নাদেশী মঞ্জি ইকু লগ অনুভৱ কৰু মোৰ কিছু তুটি যোগু মোৰ লছ বোধে শোঁচি কাই তাৰ কচি ঠিক হ'ল মই যোন ৰাসায়নিক পদাৰ্থ মাৰিদে সেইপাই কাইনা তাৰ মাই ফুলৰ সংগম হৈ পাৰো ন বিভিন্ন প্ৰকাৰৰ তাৰ পদ্ধতি অঁ সেগুলো আমি জানি বলে মো লাইছি তো আপনার এই গোটে ভালো জিনিস চাষি ভাই মানুষ কবি মানে কি দেখুচন্তি জানি না কেউটু দেখি শিখিক আসি করত আপনার পাখা পাখি হর্টিকলচর কিংবা ফোন নম্বর বি রওছে সরকার তরফ তাহলে ফার্ট থাক হুতু রোগ বিষয়ে তাঁক জু কেউ রোগপাঁ কেউ ট্রিটমেন্ট তাতে ঔষধ আনিকি সেই হিচাপে আপোনালোকৰ ৰাসায়নিক কেমিকা গছৰে য়ুজ কৰো আড়ু চাড়ু ৰাসায়নিক কেমিকা দেচী ভাই যাণ হৈছিল আপোন মানে হৈৰাণ হেৰি ত আপোনাৰ ভাবুকি যি কিয়াৰী কৰি খচ হৈ মিনিমম পোন্ধৰ কোডি হাজাৰ খৰচ কৰিছে খাল ভিতৰত মোৰ এই কিয়াৰ লাভ হ'ব অৱশ্যে অস্ভৱ নুহে ଅଲଗା ଫସଲରେ ଲାଭ ହେବ କିନ୍ତୁ ଏଇ କଖାରୁ ମୁଁ ସମ୍ପୂର୍ଣ୍ଣ ଲସ୍ ଖାଇବି ବୋଲି ମୁଁ ଅନୁଭବ କରୁଛି ତ ଆମର ଯେଉଁ ଟୋଟାଲି ଆମକୁ ଟିକେ ଖାଲି ସର୍ଟରେ ଟୋଟାଲ ମୂଳରୁ ଗଛ ଲଗେଇବାର ଯେଉଁ ପ୍ରୋସେସ୍ ରହିଛି ଗଛ ମଞ୍ଜିଠୁ ପୁରା ବଡ଼ ଫଳିବା ଯାଏ ତାର ପ୍ରୋସେସ୍ ଟିକେ ଆମେ ସର୍ଟରେ ଆମ ଦଶ ରାଶି ପାଇବା ପ୍ରଥମେ ଆମେ ମନ୍ଦା ଖୋଳିବା ଆଠରୁ ଦଶ ପ୍ରଥମେ ମନ୍ଦା ଖୋଳିବା ପ୍ରଥମେ ମନ୍ଦା ଖୋଳିବା ଆଠରୁ ଦଶ ଆଠ ଫୁଟ ଡିଷ୍ଟାନ୍ସ ଆଠ ବାଇ ଦଶରେ ଖୋଳିବା ଖୋଲିଲା ପରେ ତାକୁ କିଛି ଖତ ଗୋବର ଖତ କିଛି ଦେବା ଆଉ ଡିଏ ପି ୟୁରିଆ ଯାହା ବି ଦରକାର ଆବଶ୍ୟକ ଅନୁସାରେ ପ୍ରତି ମନ୍ଦାରେ ଶହେରୁ ଦେଢ଼ଶହ ଗ୍ରାମ ଲେଖା ଦେଇକରି ଅନୁସାର ତାକୁ ଫର୍ଫ ଫରଫର୍ ଦେଇକରି ତାକୁ ମନ୍ଦାଟି ରେଡ଼ି କରିବା ରେଡ଼ି କରି ଉର୍ବରତାରେ ଦୁଇରୁ ତିନି ଦିନ ଛାଡ଼ିଲା ପରେ ମଞ୍ଜି ପୋତିବା মঞ্জি পোতি তাক কিছু পানী দিয়া যাব পানী দবাৰ সাত আঠ দিন ভিতৰত গছ বাৰিব গছ বাৰপেৰে আমি ধীৰে ধীৰে দেখিবা হাতে দেতে গছ নটেইপৰা তাক আমি মন্দাটা কভৰ কৰিব কভৰ কৰে তাৰ মন্দু মন্দা না কেতি মানে সঠিকভাৱে পানীটা উপযোগী হ'ব তাৰপিছত সেই হিচাপে পানী দবা মিন তিনি সপ্তাহৰু চাৰি সপ্তাহৰে কখাৰু ফল ফু আ প্ৰথমে অ ফুল আচিব তাক অ ফুল আচলতে মাই ফুল আচিব ভাই মানে ইয়াক দেখিব আছ কৰিব কোনো কখাৰুৰে ঔষধ পকেইবে নাই ত'লে ঠিক ফচলটি হ'ব কাই ঔষধ পকাই ভুল কৰি ঔষধ পকান্তু নাই কাংকি ন ঔষধ পকাইলে কখাৰ সম্পূৰ্ণ লছ হ'ব কোনো ভাই মানে পকাই পৰামৰ্শ কৰোঁ কৃষি বিজ্ঞান কেন্দ্ৰৰে সেই পৰামৰ্শ কৰি পকা কাই জানি বুলি পকাইদে সেইপাই মোৰ গোটেই ভুল হৈ যায় আও কে ভুল কোন নকৰো আপোনাৰ গোটেই কম এজৰ চাছী আমাৰ যাছ ভাই চাছ কৰিব লাভদায়ক হেব কিন্তু বিনা কাঠাৰু নবুজি নছুজি সেই কৰোঁ মোৰ ভৰি হৈৰাণ হুন্তু নাই আপোনাৰ কৃষি বিজ্ঞান কেন্দ্ৰৰে পৰামৰ্শ কৰো এাছ কৰোঁ নিশ্চয় লাভদায়ক হ'ব ধন্যবাদ ইয়ে ঠাই আমাৰ আজি কখাৰু ল বিষয়ে আপোনাক জনাইলোঁ চাছি ভাই সৈতে কথা হলোঁ ভিডিঅ'টিকে দেখুবে চেয়াৰ কৰো আমাৰ সবুঠু সুন্দৰ সবু সময় আপোনালোকে জয় জগন্নাথ